খারিজ হল রাহুল গান্ধীর সদস্য পদ। আট বছরলৈ অবতীর্ণ হব নোৱাৰিব নির্বাচনত। দেশৰ জনতাৰ হাজাৰ হাজাৰ কোটি টকা লুণ্ঠন কৰি বিদেশলৈ পলাই যোৱা ললিত মোদী, নীৰৱ মোদীৰ উপাধি ৰাজহুৱাকৈ উচ্চাৰণ কৰি মহাবিপদত পৰিল কংগ্ৰেছৰ যুৱৰাজ। দেশজুৰি উত্তাল হৈ পৰিছে ৰাজনৈতিক পৰিৱেশ। বিৰোধীৰ মুখত কেৱল মোদী ভৰ্জনা, নিন্দিত ভাৰতীয় জনতা পাৰ্টি। সকলোৱে এতিয়া একমুখে কৈছে এয়া বিজেপিৰ গণতন্ত্ৰ ধ্বংসৰ মহা আখৰা। এয়া দিল্লীৰ বিজয় চকৰ দৃশ্য। আদানীৰ বিৰুদ্ধে যুটীয়া সংসদীয় কমিটিৰ বিচাৰৰ দাবীৰে বিৰোধীৰ উত্তাল প্ৰতিবাদ। প্ৰতিবাদস্থলীৰ পৰা উত্থাপিত হ'ল মহা অভিযোগ। হাজাৰ হাজাৰ কোটি টকা লুটি নিলে প্ৰবঞ্চক মোদীয়ে। তাৰ পাছতো মুখ বন্ধ কৰি বহি থাকিল প্ৰধানমন্ত্ৰী মোদী। ৰাজ্যসভাৰ বিৰোধী দলৰ দলপতি মল্লিকাৰ্জুন খৰ্গেৰ মতে বিজেপিৰ মন্ত্ৰ হৈছে আমি লুটি থাকিম, তোমালোকে মুখ বন্ধ কৰি ৰাখা। হালাকি নীৰৱ মোদী, চৌকসি, ললিত মোদী, মল্যা এসে লোক কৰোড়ো হাজারো কৰোড় রুপে সরকার সে লুট কে বাহার চলে গে, লেকিন উনকে বারে মে মোদি জি মুহ নাহি খোল রে। 12 লাখ ঢাই সাল মে আগর কিসি নে কমায়া হ্যায় তো আদানি নে কমায়া হ্যায়। ও কমানে কে লিয়ে আগর কোই মদদ কিয়া হ্যায় তো মোদি জি নে কিয়া হ্যায়। আজ রাহুল জি কো ভি বোলনে নাহি দে রে, আর উনকে লিয়ে এক্সপ্রেশন উনকো এক্সপ্লেন করনে কে লিয়ে ভি ও নাহি দে রে। ইসকা মতলব ক্যা হ্যায় কি হাম লুটতে রহেঙ্গে, তুম মুহ বন্ধ করকে রহো। আনহাতে রাহুল গান্ধীর প্রসঙ্গত রাজ্যসভার বিরোধী দলপতি মল্লিকার্জুন খড়গে সরকারক প্রশ্ন করে যে রাহুল গান্ধীয়ে হসা কোয়াতো অপরাধ নেকি। আর আইসি কোনসা বড়ি অপরাধ থি কি ডিফেমেশন কেস মে জিস ব্যক্তি কো কোই সম্বন্ধ নাই হ্যায় আর ও ব্যক্তি কোই ব্যাকওয়ার্ড ক্লাস কা ফরওয়ার্ড ক্লাস কা ইয়ে কোশ্চেন ভি নাহি হ্যায়। ইফালে সামাজিক মাধ্যমতো রাহুল গান্ধীৰ সাংসদ পদ কৰ্তনক কেন্দ্ৰ কৰি সৃষ্টি হৈছে ক্ষোভৰ। সাধাৰণ জনতাৰ পৰা আৰম্ভ কৰি বিৰোধী ৰাজনৈতিক নেতালৈ সকলোৱে কৰিছে বিৰোধিতা। এয়া দিল্লীৰ মুখ্যমন্ত্ৰী তথা আম আদমী পাৰ্টীৰ নেতা অৰবিন্দ কেজৰিৱালৰ টুইট। রাহুল গান্ধীৰ ক্ষেত্ৰত বিজেপিৰ পক্ষপাতদুষ্ট নীতিক লৈ কেজৰিৱালে লিখিছে অবিজেপি নেতা আৰু দলৰ বিৰুদ্ধে গোচৰ চলাই নিশেষ কৰাৰ ষড়যন্ত্ৰ। কংগ্ৰেছৰ লগত আমাৰ মতানৈক্য আছে, কিন্তু এনেধৰণৰ মানহানিৰ গোচৰত ৰাহুল গান্ধীক জড়িত কৰাটো উচিত নহয়। প্ৰশ্ন উত্থাপন কৰাটো জনসাধাৰণ আৰু বিৰোধীৰ কাম। আমি আদালতক সন্মান কৰোঁ যদিও সিদ্ধান্তৰ সৈতে একমত নহয়। জিস তৰহ সে উনে উস মানহানি কেস মে ফসায়া গিয়া, ম্যাক্সিমাম সজা দি গই আর 24 ঘন্টে কে অন্দর উনকি লোকসভা কি সদস্যতা বরখাস্ত কর দি গই, ইয়ে হমারে দেশ কে লিয়ে বহুত চিন্তা কা বিষয়। হম জুডিশিয়ারি কা সম্মান করতে হ্যায়, লেকিন জো জজমেন্ট আয়া হম উসকো উসকা সমর্থন নি করতে। আরে লোগো কো সাথ আনা পড়েগা, ইয়ে লড়াই রাহুল গান্ধি কি লড়াই নাই হ্যায়, ইয়ে লড়াই কংগ্রেস কি লড়াই নাই হ্যায়, ইয়ে লড়াই ইস দেশ কো বচানে কি লড়াই হ্যায়। এক তানা শাহ সে, এক কম পড়ে লিখে ব্যক্তি সে, এক অহংকারী ব্যক্তি সে ইস দেশ কো বচানে কি লড়াই হ্যায়। সমাজবাদী পার্টির সভাপতি অখিলেশ যাদবেও সমর্থন আগবহায় রাহুল গান্ধীর প্রতি। তেওঁ কয় রাহুল গান্ধীৰ সৈতে যি হৈছে সেয়া আগে সমাজবাদী পাৰ্টিৰ সৈতেও সংঘটিত হৈছে। জবসে ভাৰতীয় জনতা পাৰ্টি কি চৰকাৰ উত্তৰ প্ৰদেশ মে আই হে, উনহোনে প্ৰশাসন আৰু চৰকাৰ কা সাথ লেকৰ কে পহলে তো ঝুটে মুকদমে লগৱায়ে আৰু কই এসে মৌকে আয়ে জহাঁ পৰ প্ৰশাসন নে আৰু শাসন নে মিলকৰ কে সমাজবাদী পাৰ্টি কে
कई सदस्यों की सदस्यता ली है। आज कांग्रेस के पार्टी के सबसे बड़े नेता की सदस्यता गई है। और अगर हम इसी तरह देखेंगे, अगर ऐसे मुकदमे देखेंगे तो बीजेपी वालों की तो कईयों की सदस्यता नहीं बचेगी। जो भाषा या जिस तरह के उनके स्टेटमेंट्स हैं, अगर उन पर सच्ची कार्रवाई हो जाए तो बहुत सारे भारतीय जनता पार्टी के सदस्यों की भी सदस्यता चली जाएगी। আনফালে রাহুল গান্ধীর সমর্থনত নামি পৰিছে শিবসেনাৰ মুৰব্বী উদ্ধৱ ঠাকৰেও। উদ্ধৱ ঠাকৰেৰ মতে দেশ লুটপাট কৰি চোৰ মুকলিকৈ ঘূৰি ফুৰিছে, কিন্তু শাস্তি হল রাহুল গান্ধীৰহে। আনফালে দল মত নিৰ্বিশেষে গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত রাহুল গান্ধীৰ হৈ মাত মাতিছে তৃণমূল কংগ্ৰেছৰ নেত্ৰী মমতা বেনাৰ্জীয়েও। টুইটাৰত খুব উজাৰি মমতাই লিখিলে, প্রধানমন্ত্রী মোদীর নিউ ইন্ডিয়াত বিজেপির প্রধান লক্ষ্য হয়ে পড়েছে বিরোধী নেতা। অপরাধজনিত অতীত থাকা বিজেপি নেতাক মন্ত্রিসভাত অন্তর্ভুক্ত করার বিপরীতে বিরোধী নেতাসকলক তেওঁলোকর ভাষণের বাবে সদস্য পদ খারিজ করা হয়েছে। আজি আমি আমার সাংবিধানিক গণতন্ত্রের সবাতোতকৈ নিম্ন স্তরের সাক্ষী হয়েছো। এনেকৈ এতিয়া ক্ষোভের উদ্গীরণ ঘটিছে সর্বস্তরত। বিজেপির এনে আক্রোশমূলক পদক্ষেপর বাবে গণতন্ত্রের মৃত্যু ঘণ্টা যাতে নাবাজে তার প্রতি সচেষ্ট হয়েছে প্রতিজন। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।